এটা লজ্জাজনক বিষয়ৰ বিষয়ে জনাব লৈছো আজিৰ বিশেষ 30 মিনিটত শিশুক নৈতিকতাৰ শিক্ষা প্ৰদান কৰা শিক্ষকেই দেশৰ ৰাষ্ট্ৰীয় পতাকা কেছিৰে কাটি বনালে দাস্তাৰ আৰু দাস্তাৰ বনোৱাৰ পূৰ্বে সেই কাপোৰেৰে মছিলে নিজে বহা চকীখনো কাটি থোৱা অৱস্থাত অভিযুক্ত শিক্ষক গৰাকীৰ আলমাৰিত পোৱা গ'ল দেশৰ ধ্বজাবাহক ৰাষ্ট্ৰীয় পতাকা ইয়াৰ পাছতে গাঁওবাসীৰ বিৰোধিতাৰ প্ৰতি লক্ষ্য ৰাখি অভিযুক্ত প্ৰধান শিক্ষক সফক ইকবালক নিজৰ জিম্মাত লৈ আৰক্ষীয়ে তৎকালীনভাৱে শিক্ষকগৰাকীক নিলম্বিত কৰি আৰম্ভ কৰে আৰক্ষীয়ে তদন্ত আৰু এই ঘটনা ঝাৰখণ্ডৰ পূব সিংভূমৰ দেশৰ ভৱিষ্যত ভাল কৰাৰ দায়িত্ব যিগৰাকী শিক্ষকৰ হাতত ন্যস্ত আছিল যাৰ দায়িত্ব আছিল কণকণ শিক্ষাৰ্থীক নৈতিকতাৰ শিক্ষা দিয়া সেইগৰাকী শিক্ষকে দেশদ্ৰোহীৰ দৰে এনে এক ঘটনা সংঘটিত কৰিছে দেশৰ স্বাভিমান ত্ৰিৰংগাক কেচিৰে কাটি দাস্তাৰ বনালে আৰু সেই কাপোৰেৰে নিজে বহা চকীখনো মচিলে সেই শিক্ষকজনে শিক্ষক ইকবালে ত্ৰিৰংগাক অপমান কৰাৰ সময়ত শ্ৰেণীকোঠাত থকা শিক্ষাৰ্থীসকলে সকলো প্ৰত্যক্ষ কৰি আছিল আৰু এই বিষয়ে অৱগত কৰিছিল পৰিয়ালৰ লগতে গাঁৱৰ আন আন লোককো নিমিষতে সেই খবৰ বিয়পি পৰিল জুইৰ দৰে ক্ষোভিত গাঁওবাসী আৰু অভিভাৱকসকলে অভিযুক্ত শিক্ষকজনক আটক কৰি তেওঁৰ আলমিৰাত তালাচী চলায় আৰু তালাচীৰ সময়ত আধা কথা ত্ৰিৰংগাখন পাই জাগুৰ খাই উঠে গাঁওবাসী এই কাৰ্যৰ বিৰোধিতাৰে গাঁওবাসীয়ে বিদ্যালয়খন ঘেৰাও কৰে শিক্ষক ইকবালৰ গ্ৰেপ্তাৰৰ দাবীৰে বহি পৰে প্ৰতিবাদক তাৰ পাছতে আৰক্ষীয়ে জিম্মাত লৈ অভিযুক্ত শিক্ষকজনক প্ৰধান শিক্ষকজনেও আত্মপক্ষ সমৰ্থন কৰি কৈছিল পতাকাখন পুৰণা আছিল আৰু সেইবাবেই দাস্তাৰ বনালোঁ অৱশ্যে পৰিস্থিতি অধিক ভয়াৱহ হোৱা দেখি তেওঁ সকলোৰে সন্মুখত ক্ষমাও খুজিলে লগতে তেওঁ যে তেনে কৰিব নালাগিছিল তেওঁৰ ভুলো স্বীকাৰ কৰিছে উল্লেখ্য যে একেগৰাকী শিক্ষকেই পূৰ্বতেও কিছুমান সাম্প্ৰদায়িক কাম কৰা বুলি অভিযোগ উত্থাপিত কৰিছে অভিভাৱকসকলৰ লগতে গাঁওবাসীয়ে পূৰ্বতে বিদ্যালয়খনত সৰস্বতী পূজা অনুষ্ঠিত হৈছিল কিন্তু তেওঁ সেই বিদ্যালয়লৈ অহাৰ পাছত বন্ধ হৈছিল সৰস্বতী পূজা শিক্ষকজনৰ বিৰুদ্ধে গ্ৰহণ কৰা তৎকালীন সিদ্ধান্তই সন্তুষ্টি প্ৰদান কৰিছে অভিভাৱকৰ লগতে গাঁওবাসীক